Hello friends, good morning. Aji ratipa uthilu 5:10 aru ajir day 2 challenge aru aji mane ki hol 5ta baja jontu alarm hetu nabajile najanu ki gondogol hol mor mobile ot aru alarm tu nabajile kintu edin uthisilu je aji mo nije nije har pai golu 5:10 manot ar potapot uthilu bhabilu challenge tu mo korisu kintu aji phal bhagobane uthai dile time ot tar bisor ratipa uthie porhibo dhorilu আজি মই পঢ়িছিলো লুসেন জিকেৰ জিওগ্ৰাফি হিনি বহুত দিন পহা নাছিলো আৰু ভাবিলো অলমান পঢ়িলো গুটেখিনি পাহৰি থাকিম আৰু প্লেনেটস কিনি আজি ষ্টার্ট কৰিছিলো ইয়াত মানে লুসেনখন অলমান বেছিকে ডাটা দি আছে সো আপোনালোকে বেছি বেছি টপিক পঢ়িব নোৱাৰি মই এটা টপিক এক পেজ আৰু হাফ পেজ এনেকে পঢ়িছিলো এটা টপিক হে মই পঢ়ো বেছিকে যেতিয়া পঢ়িলো লুসেনত ইমান ডাটা উতে খেলি মেলি লাগি যায় কাৰণে মই একদম লাহে ধীরে অলমান দেৰ পেজ মান পঢ়িলো আৰু হিন্দী মিডিয়ামত পঢ়িছিলো মই একৰাকে কমেন্টত দিছিলে যে বেলেগে ফুৰিব যায় আমি দিনটো পঢ়ি থাকিব লাগে সো বেয়া লাগে মনটো আপোনাৰ বেয়া লাগেনে সো মই কমেন্টত ইমান দিহলকেতো দিব নোৱাৰি গতিকে মই কৈছোঁ যে মোৰো বেয়া লাগে ফুৰিব যেতিয়া যোৱা দেখো বেলেগক কিন্তু মোৰ কথাটো হ'ল মই ইমান বেছি নিজক বান্ধি এইকেইদিন ৰখা নাই বা বহুদিনৰ মূৰত কেতিয়াবা যদি মোৰ মন যায় তেতিয়া মই অকণমান ওলাই যাওঁ ঘণ্টা বা দুঘণ্টাৰ কাৰণে কিন্তু যদি একে লেঠাৰিয়ে আপুনি বহুত মাহ ধৰি পঢ়ি থাকে তেতিয়া মানে মনটো অলপ ফ্ৰাষ্ট্ৰেশ্যন আহে সেইকাৰণে মই বহুত দিনৰ মূৰত অলপমান ওলাই যাওঁ একেবাৰে ভিতৰত সোমাই থাকিম সেইটোও নহয় কিন্তু 10 দিনমানৰ মূৰত এদিন মই ওলাওঁ ৰুমত থাকোঁ যদিও মই ইমান সদায় ডেইলি ওলাই নাযাওঁ আপোনালোককো মই এইটো টিপছেই দিব পাৰিম যে কেতিয়াবা মন গ'লে এঘণ্টাৰ কাৰণে বা দুঘণ্টাৰ কাৰণে ওলাই যাওক মনটোক একদম বহুত বেছি বান্ধি নাৰাখিব তেতিয়া যেতিয়া ফ্ৰাষ্ট্ৰেশ্যন হ'ব আপোনাৰ মনত তেতিয়া আপুনি পঢ়াটো মন দিব নোৱাৰিব গতিকে দূৰত নগ'লেও এটলিষ্ট কেতিয়াবা ওচৰত বা ক'ৰবাত ফুৰিবলৈ যাব পাৰে বহুত দিনৰ মূৰত আৰু সেয়াই ক'লোঁ আৰু ফ্ৰাষ্ট্ৰেশ্যন মানে এইকেইদিন ভাবি লওক যে 3 মাহ একদম কণ্টিনিউৱাছলি পঢ়িব লাগে তাৰপিছততো আমি ফুৰিয়ে থাকিব পাৰিম ময়ো এতিয়া ঘৰ যোৱা নাই দেখিছে কিমান দিন গতিকে মই ভাবি থৈছোঁ পৰীক্ষাটো পাৰ হ'লেই মই যাম আৰু আপোনালোকেও এইটোৱে ভাবি লওক যে এই 3 মাহৰ কাৰণে আমি গোটেই জীৱনটো আমাৰ ভাল হ'ব ব্ৰেকফাষ্টত আজি ৰাতিৰে ৰুটি এখন আছিল কণীৰ লগত মই সেয়াকে খালোঁ তাৰপিছত আজি এজন আলহীও আহিলে গতিকে পোলাও আৰু মাংস বনাইছিলোঁ আমি ইয়াৰ হাজবেণ্ডৰ লগৰে এজন আৰু সেয়াই খালোঁ দিনত দৈৰ অলপ ৰাইতাও বনাইছিলোঁ কিন্তু আজি ঠাণ্ডা বতৰ চ' মই ইমান বেছি খোৱা নাই অলপমানে টেষ্ট কৰিলোঁ এনে গৰম দিন পৰিলে মোৰ ডিঙিৰ অৱস্থা নোহোৱা হয় চৰ্দি লাগে কফ হয় অলপমান শুই দিছিলোঁ আৰু মানে ৰাতিপুৱা 5টা বজাত উঠা যে ইমান টোপনি আহিলে মই গমেই পোৱা নাই 6টামানত মানে 6:30মানত এনেকুৱা শুলোঁ 1.5 ঘণ্টামান পূৰা কণ্টিনিউৱাছ টোপনি আহিলে পটককৈ সাৰ পাই মই ঘূৰি ৰৈছোঁ 8টা বাজি গ'ল আৰু ৰাতিপুৱাৰ পৰা বেছি পঢ়া হোৱাই নাই পাই ইয়াত আছে 2 ঘণ্টা হৈছে চ' এতিয়া পটাপট মই পঢ়িবলৈ লাগোঁ ইমান বনাব মেলা নাই দিনতে বনাইছোঁ আৰু এতিয়া পটাপট অলপমান পঢ়ি আজি দিনটো কমপ্লিট হ'বই পটককৈ 11টা বাজিছে গমেই নাপাব হাই নহয় ইমান দিনটো এনেকৈ গ'ল শুলে মানে কি হয় টাইমটো পটককৈ গুচি যায় মই টোপনি আহিলে একদম মানে হাৰেই নাপাওঁ পটককৈ আৰু ইয়াত আমি ৰুমত থাকোঁ যিহেতুকে ইমান মানুহৰ হাতলাও নাপাওঁ বা কোনো নামাতেও সেনেকুৱা টাইপৰ হৈ থাকে আৰু এতিয়া অলপ পঢ়ি তাৰপিছত আজি কেইঘণ্টা হয়নো চাওঁচোন আৰু মই আপোনালোকক আৰু এটা টিপছ দিওঁ মই কি কৰোঁ জানেনে যেতিয়া মই ইয়াত ৰুমত থাকোঁ তেতিয়া মই ফেচবুক আৰু ইনষ্টাগ্ৰাম এই 2টা একাউণ্ট মোৰে আছে কিন্তু মানে কি হয় যেতিয়া মই ইয়াত থাকোঁ পঢ়ি থাকোঁ তেতিয়া মই ডিলিট কৰি থওঁ আৰু 2 দিনমান আগত দেখিছিলে যে মই ঘৰ গৈছিলোঁ আৰু তেতিয়া মই পটককৈ ডাউনলোড কৰি লওঁ আৰু যেতিয়া মোৰ কেতিয়াবা বহুত নম্বৰত চাব মনো যায় তেতিয়া মই ডাউনলোড কৰি লওঁ আকৌ মানে ডিলিটে কৰি থৈ দিওঁ বেছিভাগ টাইম কাৰণ কি হয় যেতিয়া আপোনালোক
মানুহে চাই থাকে ফটোবিলাক বা কি হয় কাৰোবাৰ ফুৰি থকা দেখি পালে বা কাৰোবাৰ ক'ৰবাত যোৱা দেখি পালে তেতিয়া মনটো অলপমান বেয়া লাগে যে ইমান দিন চাকৰি পোৱা নাই আমি নিজৰ লাইফটোত আগবাঢ়ি যাব পৰা নাই গতিকে সেইটো হিংসা নহয় কিন্তু মানে এটা ভাব হয় মনত যে যেনেকৈ আপোনালোকে থ্ৰী ইডিয়েটছ মুভিখনত চাইছিল চাগে থ্ৰী ইডিয়েটছো চবেই চাইছেই তাতে দেখি পায় যে নিজৰ লগৰজন একদম ফেইল কৰা বুলি ভাবিলে যিমান দুখত থকা যায় যেতিয়া মানে ফাৰ্ষ্টত যোৱা বুলি গম পায় আৰু একেলগতে থকা যায় তেতিয়া মানে মনৰ দুখটো আৰু বেছি বাঢ়ি যায় তাৰমানে মোৰ লগৰ 80% 90% চাকৰি পালেই আৰু বেছিভাগ ধৰি লওক 80-90% 70% পাইছে হিন্দী যোনটো হাইস্কুলৰ স্পেচিয়েল টেট হৈছিল তাতে আৰু মোতকৈ চোকাবিলাকেতো পাইছে মোতকৈ গাধাবিলাকেও পাইছে আৰু চোকা গাধাৰ বাৰু কথা নাই ইমান কিন্তু মানে হিন্দীৰ পোষ্ট এক্সট্ৰা থাকি গ'ল পোষ্ট কিন্তু মানে কেণ্ডিডেট নোলালে কাৰণ মোৰ তেতিয়া ভাগ্য বেয়া আছিলে বি এডটো কমপ্লিট নাছিলে আৰু মই থাকি গ'লোঁ আৰু মোৰ লগতো আছে দুগৰাকীমান বহুত বেছি নাই কিন্তু হিচাপ কৰিলে 50 ষ্টুডেণ্ট আছিলোঁ এম এ কৰি থাকোঁতে হিন্দীৰ আপোনালোকে জানে ইমান বেছি খালী নৰয় বা আনএমপ্লয়মেণ্ট হৈ থাকিব নালাগে কিন্তু মোৰ বি এডটো দেৰিকৈ হোৱাৰ কাৰণে মোৰ সেইটোত মোৰ পোৱা নহ'ল আৰু সেইবাবে কি হয় যেতিয়া মই ফটোবিলাক দেখোঁ তেতিয়া মানে মনটো বেয়া লাগে আৰু ময়োতো পঢ়িছিলোঁ বা একেলগে বা ময়োতো ভাল পাৰ্চনে পাইছিলোঁ কিন্তু মই এনেকৈ থাকিব লগা হৈছে বুলি ভাবি মোৰ মনটো বেয়া লাগে আৰু ফেচবুকটো মই সেইকাৰণে বেছিভাগ টাইম ডিলিট কৰি থৈ দিওঁ আৰু যেতিয়া মন যায় তেতিয়া ডাউনলোড কৰোঁ আৰু ভালো লাগে বাৰু দেখি সকলোৱে চাকৰি পাইছে সেইটো জ্বলন নহয় কিন্তু নিজৰ পালে আৰু অলপ বেছি ভাল লাগে ৰাতিয়ে তিয়াই থ'লোঁ ইয়াত অলপমান জিৰা আৰু 1 পিঞ্চ অজোৱাইন দিছোঁ আৰু অভাৰনাইট তিয়াই থৈ ৰাতিপুৱা উতলাই মই গৰম পানী খাম আৰু আজি অলপ কমে হ'ল 4.5 ঘণ্টা এটলিষ্ট কনচিষ্টেঞ্চিটো বাৰু মিছ হোৱা নাই ভাল সিমান মানে হৈ আছে পঢ়া নাই পঢ়াৰ টাইমটো আৰু অলপ পঢ়াব লাগিব চেলেঞ্জটো কৰি বাৰু ভালেই লাগিছে আজি 2nd ডে হ'ল আৰু আছে 2 দিনমান আমি মেইনটেইন কৰিবলৈ চেষ্টা কৰিম বাই বাই নেক্সট ব্লগত আকৌ লগ পাম গড ব্লেছ ইউ গুড নাইট